নমস্কাৰ বন্ধু বান্ধৱীসকল, জি কে ইডিয়ান ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আগন্তুক হ'ব লগা আসাম পুলিচ ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সামৰ কিছুমান গুৰুত্বপূৰ্ণ জি কেৰ বিষয়ে আলোচনা কৰিম। 1 নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতৰ সৈতে কোনখন দেশৰ সীমা সৰ্বাধিক দীঘল? এ বাংলাদেশ, বি চীন, চি নেপাল, ডি ম্যানমাৰ। শুদ্ধ উত্তৰটো হৈছে এ বাংলাদেশ। 2 নম্বৰ, অসম সাহিত্য সভাৰ প্ৰথমজন সভাপতি কোন আছিল? এ কালিৰাম মেধি, বি আনন্দৰাম বৰুৱা, চি পদ্মনাথ গোহাঁই বৰুৱা, ডি পদ্মনাথ ৰাজবংশী। শুদ্ধ উত্তৰটো হৈছে ডি পদ্মনাথ গোহাঁই বৰুৱা। 3 নম্বৰ, নেফা সম্পূৰ্ণ নাম কি? নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এছেম্বলি, বি নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এৰিয়া, চি নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এক্টিভিটি, ডি নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি। শুদ্ধ উত্তৰটো হৈছে ডি নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ এজেঞ্চি। 4 নম্বৰ প্ৰশ্ন উত্তৰ, প্ৰাচীন কালত অসমক কোনটো নামেৰে জনা যায়? এ কলিয়াবৰ, বি গুৱাহাটী, চি প্ৰাগজ্যোতিষপুৰ, ডি চৰাইদেউ। শুদ্ধ উত্তৰ চি প্ৰাগজ্যোতিষপুৰ। 5 নম্বৰ প্ৰশ্ন, কোনটো পাহাৰত শিখৰত কামাখ্যা মন্দিৰ অৱস্থিত? এ নীলাচল পাহাৰ, বি সন্ধিয়াচল পাহাৰ, চি চিত্তাচল পাহাৰ, ডি যোগিনী পাহাৰ। শুদ্ধ উত্তৰ হৈছে এ নীলাচল পাহাৰ। 6 নম্বৰ, অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ কোন চনত স্থানান্তৰিত কৰা হৈছিল? এ 1950, বি 1955, চি 1971, ডি 1973। শুদ্ধ উত্তৰ ডি 1973 চন। 7 নম্বৰ, অসম সাহিত্য সভা কোনটো প্ৰথম বৰ্ষত প্ৰতিষ্ঠা হৈছিল? এ 1912, বি 1902, চি 1917, ডি 1921। শুদ্ধ উত্তৰ চি 1917 চনত। 8 নম্বৰ, অসম সাহিত্য সভাৰ প্ৰথমখন সন্মিলন অনুষ্ঠিত হয় এ কামৰূপ, বি শিৱসাগৰ, চি বৰপেটা, ডি ধুবুৰী। ইয়াৰে শুদ্ধ উত্তৰটো হ'ব বি শিৱসাগৰ। 9 নম্বৰ, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত মুঠ দলঙৰ সংখ্যা কিমান? এ 4খন, বি 5খন, চি 6খন, ডি 7খন। শুদ্ধ উত্তৰ হৈছে চি 6খন। লাষ্টৰ প্ৰশ্নটো, ভাৰতৰ কোনখন আইনে 2019 চনৰ তলৰ কোনখন দেশৰ পৰা অহা লোকক নাগৰিকত্ব প্ৰদান নকৰে? এ নেপাল, বি পাকিস্তান, চি বাংলাদেশ, ডি আফগানিস্তান। শুদ্ধ উত্তৰ হৈছে এ নেপাল।